পুনৰ স্বাগতম বাতৰি মাজলৈ। কোভিড বিভীষিকাৰ মাজতে দেশে উদযাপন কৰিব 73 সংখ্যক গণৰাজ্য দিৱস। গণৰাজ্য দিৱসলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে। ৰাজ্যজুৰি গণৰাজ্য দিৱসৰ উদযাপনৰ প্ৰস্তুতি চলি আছে। বিপণীসমূহত এতিয়া উপলব্ধ হৈছে সৰু বৰ জাতীয় পতাকা। ইপিনে ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখি এইবাৰো ঢেকিয়াজুলি স্থিত খাদী গ্ৰামোদ্যোগ বোৰ্ডৰ বিক্ৰী কেন্দ্ৰত সৰু বৰ বিভিন্ন ধৰণৰ জাতীয় পতাকা উপলব্ধ হৈছে। থলুৱা শিপিনীয়ে তৈয়াৰ কৰা জাতীয় পতাকাসমূহ ঢেকিয়াজুলিস্থিত খাদী গ্ৰামোদ্যোগৰ বিক্ৰী কেন্দ্ৰত উপলব্ধ হৈছে। বজাৰত চিল্ক কাপোৰৰ পতাকা উভৈনদী হৈছে যদিও থলুৱা শিপিনীয়ে প্ৰস্তুত কৰা জাতীয় পতাকা পূৰ্বতকৈ বিক্ৰী বৃদ্ধি পাইছে বুলি জানিবলৈ দিয়ে খাদী বোৰ্ডৰ এই বিপণীৰ কৰ্মচাৰীয়ে। আৰু ঢেকিয়াজুলিত গণৰাজ্য দিৱসক লৈ কেনেকুৱা প্ৰস্তুতি চলিছে সেয়া দেখুৱাব আমাৰ সাংবাদিক হৰেণ ভূমিজে। মই বৰ্তমান উপস্থিত আছোঁ ঢেকিয়াজুলিস্থিত যি অসম খাদী গ্ৰামোদ্যোগ বোৰ্ডৰ খুচুৰা বিক্ৰী কেন্দ্ৰ। এই খুচুৰা বিক্ৰী কেন্দ্ৰটো খাদীৰ যি জাতীয় পতাকা, সেই জাতীয় পতাকা তেওঁলোকে বিক্ৰীৰ বাবে ইয়াতে মজুত কৰি ৰাখিছে আৰু বিভিন্ন ধৰণে যি জাতীয় পতাকা খাদী কাপোৰৰ সেয়া তেওঁলোকে বিক্ৰীৰ বাবে মজুত কৰি ৰাখিছে। আৰু মই পোনে পোনে দেখুৱাব বিচাৰিছোঁ ইয়াতে সৰু বৰ যি জাতীয় পতাকা, বিভিন্ন ধৰণে যি জাতীয় পতাকা, অসম খাদী গ্ৰামোদ্যোগ বোৰ্ডৰ যি ঢেকিয়াজুলিস্থিত যি খুচুৰা বিক্ৰী কেন্দ্ৰ আছে, এই বিক্ৰী কেন্দ্ৰত বিভিন্ন ধৰণে সৰু বৰ যি জাতীয় পতাকা, সেই জাতীয় পতাকা তেওঁলোকে গণৰাজ্য দিৱসত বিক্ৰীৰ বাবে তেওঁলোকে ইয়াতে এনেদৰে মজুত কৰি ৰাখিছে। আৰু ঢেকিয়াজুলিস্থ যি এই যি খাদী গ্ৰামোদ্যোগ বোৰ্ড আছে, বোৰ্ডৰ যি খুচুৰা বিক্ৰী কেন্দ্ৰ, এই বিক্ৰী কেন্দ্ৰত প্ৰতি বছৰেই আচলতে এনেদৰে তেওঁলোকে ইয়াতে বিক্ৰী কৰে খাদীৰ যি জাতীয় পতাকা, আৰু এনেদৰে তেওঁলোকে ইয়াতে বিক্ৰীৰ বাবে মজুত কৰি ৰাখিছে। আমি দেখুৱাই আছোঁ কোভিড পৰিস্থিতিৰ মাজতে যিহেতু এইবাৰ গণৰাজ্য দিৱস উদযাপিত হ'ব, সেইবাবে আচলতে ঢেকিয়াজুলিতো গণৰাজ্য দিৱস উদযাপনৰ এনেদৰে প্ৰস্তুতি চলা দেখা গৈছে। সৰু বৰ যি জাতীয় পতাকা আচলতে এনেদৰে তেওঁলোকে খাদী কাপোৰৰ ইয়াতে বিক্ৰীৰ বাবে মজুত কৰি ৰাখিছে। মই কথা পাতিম ইয়াৰে কৰ্মচাৰী আছে তেখেতৰ সৈতে। আমাৰ 600ৰো অধিক আছে, 600ৰো অধিক পিচ আমাৰ আছে খাদীৰ হয়। আমাৰ অসম খাদী গ্ৰামোদ্যোগ বোৰ্ডৰ আমাৰ চেণ্ট্ৰেল গুৱাহাটী চেণ্ট্ৰেল ষ্ট'ৰৰ পৰা আমি আনিছোঁ, 600ৰো অধিক আছে মজুত কৰি ৰাখিছোঁ। বিক্ৰী বৰ্তমান বৰ বিশেষ এটা হেৰি নাই, কাৰণ দিনটোতো আহিছেহে, সেইটো কাৰণে অলপ বিক্ৰীটো কম হৈ আছে। ক'ভিড পৰিস্থিতিৰে নে নাই নে আহিব দিনো আছে নাই, ভালেই বিক্ৰীৰ হয়, ভাল হয়, খাদীৰ প্ৰতি সঁহাৰি ভালেই আছে। যোৱাটো 15 আগষ্টটো ভালেই বিক্ৰী কৰিছোঁ আমি, হয়। এবাৰ আশা কৰিছোঁ যাতে যোৱা 15 আগষ্টতকৈ ভাল হয় বিক্ৰীটো। পতাকা বুলি ক'লে কি ক'ব, আচলতে বজাৰত বিভিন্ন ধৰণৰ পলিষ্টাৰৰ এইবিলাকৰ পতাকা বিক্ৰী হৈ থাকে, কি ক'ব? হয়, একচুৱেলি তাৰমানে আমি তাৰমানে খাদীৰ বাহিৰে তাৰমানে পলিষ্টাৰ কাপোৰটো ব্যৱহাৰ কৰিব নালাগে, সেইটো অনুচিত। খাদীৰ পতাকাটোহে তাৰমানে ব্যৱহাৰ কৰিব লাগে, এইটো হাতে বোৱা কাপোৰ আৰু আমাৰ এইটোৰ পৰাই স্বাধীন ৰাষ্ট্ৰ হিচাপেও আমি গঢ় দি আহিছোঁ। থলুৱা শিপিনীৰ ইয়াৰ লগত জড়িত আছে, গতিকে আমি খাদী বস্ত্ৰ পৰিধান কৰিবও লাগে, লগতে খাদী পতাকাখনো উত্তোলন কৰিব লাগে। নিশ্চয়কৈ, আচলতে আমি দেখুৱাই চৈয়া আহিছে ঢেকিয়াজুলিস্থ যি খাদী গ্ৰামোদ্যোগ বোৰ্ডৰ খুচুৰা বিক্ৰী কেন্দ্ৰ, আৰু তেওঁলোকেও আহ্বান জনাইছে যে আচলতে আমি বজাৰত সাধাৰণতে যি উপলব্ধ হোৱা পলিষ্টাৰ কাপোৰৰ যি জাতীয় পতাকা, সেইবিলাক আচলতে আমি পৰিহাৰ কৰি থলুৱা শিপিনীৰ দ্বাৰা যি তৈয়াৰ হোৱা এই যি জাতীয় পতাকা খাদী কাপোৰৰ, সেই কাপোৰৰ আমি ব্যৱহাৰ কৰিব লাগে। এবাৰ খবৰ মঙলদৈৰ অগ্নিকাণ্ডৰ জুইত জাহ গ'ল IRBN মিজো কেম্পৰ বৈদ্যুতিক সামগ্ৰী ৰখা গুদামৰ পৰা জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰা হৈছে। শ্বৰ্ট চাৰ্কিটৰ বাবে জুই লগাৰ সন্দেহ প্ৰত্যক্ষদৰ্শীৰ। জুইত বিস্ফোৰিত হ'ল এটা গেছ চিলিণ্ডাৰ, চিলিণ্ডাৰ বিস্ফোৰণৰ পিছতে জুয়ে চানি ধৰিলে ঘৰটো। অৱশেষত অগ্নি নিৰ্বাপক বাহিনীৰ দুখন গাড়ীয়ে নুমুৱাবলৈ সক্ষম হ'ল জুই। জুইত বহু লাখ টকাৰ সম্পত্তি জাহ গ'ল যদিও হতাহত হোৱা নাই কোনো লোক। মঙলদৈৰ অগ্নিকাণ্ডৰ খবৰ আমি আপোনালোকক জনাইছোঁ। আৰু এই অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সম্পত্তি ভস্মীভূত হৈছে। IRBN মিজো কেম্পত এই অগ্নিকাণ্ড সংঘটিত হয়। কেম্পৰ বৈদ্যুতিক সামগ্ৰী ৰখা গুদামৰ পৰা জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰা হৈছে। শ্বৰ্ট চাৰ্কিটৰ বাবে জুই লগাৰ সন্দেহ কৰা হৈছে।
31 জানুৱাৰী পৰ্যন্ত খোলা থাকিব জিলা পৰিবহণ বিষয়ৰ কাৰ্যালয় সপ্তাহৰ চতুৰ্থ শনিবাৰ আৰু দেওবাৰেও খোলা ৰাখিব লাগিব কাৰ্যালয় এই কথা ঘোষণা কৰিছে পৰিবহণ আয়ুক্তই শুকুৰবাৰে জাৰি কৰা এক নিৰ্দেশ অনুসৰি ৰাজহ সংগ্ৰহৰ বাবে পৰিবহণ বিভাগে এই সিদ্ধান্ত গ্ৰহণ কৰিছে মেডাম মেফিৰ দিনাও খোলা থাকিব পৰিবহণ বিভাগৰ কাৰ্যালয় জিলাই জিলাই পৰিবহণ বিভাগৰ কাৰ্যালয়ক দিয়া হৈছে এই নিৰ্দেশ মুঠতে 31 জানুৱাৰী পৰ্যন্ত ধাৰাবাহিকভাৱে খোলা থাকিব জিলা পৰিবহণ বিভাগৰ কাৰ্যালয় সপ্তাহৰ চতুৰ্থ শনিবাৰ আৰু দেওবাৰেও খোলা ৰাখিব লাগিব কাৰ্যালয় এই কথা ঘোষণা কৰিছে পৰিবহণ আয়ুক্তই শুকুৰবাৰে জাৰি কৰা এক নিৰ্দেশ অনুসৰি ৰাজহ সংগ্ৰহৰ বাবে পৰিবহণ বিভাগে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আনকি মেডাম মেফিৰ দিনাও খোলা থাকিব পৰিবহণ বিভাগৰ কাৰ্যালয় জিলাই জিলাই পৰিবহণ বিভাগৰ কাৰ্যালয়ক দিয়া হৈছে এই নিৰ্দেশনা